মিনিষ্টাৰবোৰৰ যদি কোনোবা চামচা আছে, এই চামচাবোৰ মোৰ জোতাৰ ধূলি। আৰু মই তেওঁলোকক যেতিয়াই মন যায় তেতিয়াই গচকি দিওঁ। মই যোৱাকালি ফেচবুকত এটা পোষ্ট দিছোঁ য'ত মই কৈছোঁ যে মিনিষ্টাৰবোৰৰ যদি কোনোবা চামচা আছে, এই চামচাবোৰ মোৰ জোতাৰ ধূলি। আৰু মই তেওঁলোকক যেতিয়াই মন যায় তেতিয়াই গচকি দিম। তেতিয়া কিন্তু বহুত মানুহৰ একদম গাত লাগিছে। মইতো অকল চামচাবোৰৰ কথা কৈছিলোঁ ভাই, কিন্তু বহুত মানুহৰ গাত লাগিছে একদম, মোৰ তাত একদম বেয়া বেয়া কমেণ্ট। মই তোমালোকক এটা কথা ক'ব বিচাৰোঁ যে মইতো এনেকুৱা ভিডিঅ' আকৌ বনাম। চামচাবোৰকতো মই চামচা বুলিয়ে ক'ম। আৰু বহুত এনেকুৱা আছে যিবোৰে চামচা হ'ব বিচাৰে কিন্তু চামচা হ'ব নোৱাৰে। যদি কোনোবা মিনিষ্টাৰৰ চামচা নাই তেন্তে ভাই তোমালোকে গাত লগাব মানে লাগিবলগীয়া একো নাই। কিন্তু যদি তোমালোকে সঁচাকৈ চামচা হয় তেন্তে মই চামচা বুলি ক'মে। এতিয়া চামচাৰ বস্তুটো মই চাইড কৰিছোঁ, মই এতিয়া মেইন টপিকটোলৈ আহোঁ যে আমাৰ মংগলদৈত যিটো আমি ভিডিঅ' দেখিছিলোঁ যে বন্দুকৰ একদম ট্ৰেইনিং চলি আছে একদম পূৰা। মই আপোনালোকক এটা কথা ক'ব বিচাৰোঁ, এটা কথা সুধিব বিচাৰোঁ যে আপোনালোক কি সঁচাকৈ ষ্টুপিড নেকি? সঁচাকৈ আপোনালোক গাধ অলগদ্ধ নেকি? কাৰণ যে আজিকালি সকলোৱে গম পায় যে এটা যদি ডুপ্লিকেট বন্দুক লৈ পালেও যদি আমি মানুহ এজনক যদি মূৰত ৰাখি দিওঁ তেতিয়াও আৰ্মছ এক্ট লাগে। আৰু আপোনালোকে একদম ভাই এৰগানে হওকচোন, এৰগানে একদম পূৰা ট্ৰেইনিং চলাই আছে আপোনালোকে। হা, আপোনালোকে এইটো কথাও নাজানে, আপোনালোকৰ যে উস্তাদ যাৰ ইনষ্ট্ৰাকশ্যন মতে আপোনালোকে এইবোৰ কাম কৰি আছে, তেওঁলোকৰ ল'ৰা ছোৱালীবোৰে কি কৰি আছে এবাৰ ভাবকচোন। আপোনালোকেতো হিন্দু মুছলিম কৰি আছে, আপোনালোকেতো বন্দুক লৈ পেলাই একদম গুলীয়া গুলীয়া একদম পূৰা শিকি আছে, কিন্তু তেওঁলোকৰ ল'ৰা ছোৱালীবোৰে কি কৰি আছে এবাৰ ভাবকচোন, এবাৰ চাওকচোন, আপোনালোকে এবাৰ খবৰ লওকচোন। তেওঁলোকৰ ল'ৰা ছোৱালীবোৰে যদি তেওঁলোকৰ ল'ৰা ছোৱালী সৰু হয় তেন্তে তেওঁলোক ফৰেইন কাণ্ট্ৰিত পঢ়ি আছে, ভাল ভাল এডুকেশ্যন লৈ আছে। আৰু যদি তেওঁলোকৰ ল'ৰা ছোৱালী ডাঙৰ হয় তেন্তে তেওঁলোকৰ ল'ৰা ছোৱালী ভাল ভাল এছ'চিয়েশ্যনৰ ভাল ভাল পোষ্ট লৈ আছে, ভাল ভাল কমিশ্যনৰ ভাল ভাল পোষ্ট লৈ আছে। আৰু আপোনালোক কি কৰি আছে? ফেচবুকত ভিডিঅ'জ বনাই আছে, ফেচবুকত হিন্দু মুছলিম কৰি আছে, ছ'চিয়েল মিডিয়াত এইবোৰ আমি ভিডিঅ'জ দেখি আছোঁ, হা, য'ত মানে বন্দুক লৈ পেলাই একদম ট্ৰেইনিং কৰি আছে। যদি ইমানে বন্দুক চলাব মন আছে, যদি ইমানে যদি আমাৰ দেশৰ কাৰণে কাম কৰিব মন আছে তেন্তে পুলিচ জইন কৰক, হয়নে নহয়? আপোনালোকে আৰ্মি জইন কৰক, এক্সামবোৰ দিয়ক। কিন্তু এইবোৰ কৰি থাকিলেতো নহ'ব। যদি আপোনালোকে যদি হিন্দু মুছলিম কৰিব বিচাৰিছে, যদি হিন্দু মুছলিম যুদ্ধ লগাব বিচাৰিছে, হিন্দু মুছলিম যুদ্ধ কৰিব বিচাৰে, তেন্তে কাৰ লছ হ'ব? আমাৰতো লছ হ'ব, আপোনাৰো লছ হ'ব। সেইকাৰণে এইবোৰ কাম নকৰিব ভাই, মানে মোৰ ভাইসকল, মানে এইবোৰ বস্তু বেয়া লাগে। মই এটা পজিটিভ ভিডিঅ' বনাইছোঁ। মই সদায় বিচাৰোঁ যে আমাৰ হিন্দু মুছলিম ভাই ভনীসকল আমি সদায় একেলগে থাকোঁ, যি কিমান যুঁজিম আমি। এইবোৰ বস্তু মানে বৰ লাগি গৈছে এতিয়া শুনি শুনি। আমাৰ ডাঙৰ ডাঙৰ লিডাৰ, ডাঙৰ ডাঙৰ মিনিষ্টাৰ, MLA, তেওঁলোকে কি ক'ব লাগে, তেওঁলোকে কি শিক্ষা দিব লাগে, তেওঁলোকে ভাল ভাল শিক্ষা দিব লাগে, কেনেকৈ মিলিজুলি থাকোঁ সেইবোৰ শিক্ষা দিব লাগে। কিন্তু আমাৰ ভাৰতৰ MLA মিনিষ্টাৰ তেওঁলোকে অকল হিন্দু মুছলিমে শিক্ষা দিয়ে, হিন্দু মুছলিমে কৰি থাকে। চ' এইবোৰ শুনি ভাল নালাগা হৈ গৈছে এতিয়া। মানে কি তেওঁলোকক কি বিচাৰে, তেওঁলোকক কি মটিভ, মানে একো বুজিয়ে পোৱা নাই মই। মই ইমান দীঘল দীঘল লেকচাৰ দিব নোৱাৰোঁ কাৰণ মই ভাই পলিটিচিয়ান নহয়, মোৰ পলিটিক্স খেলিবও নাই, পলিটিক্সত জইন কৰিবও নাই। মোৰ অকল এটাই কি, আমি হিন্দু মুছলিম ভাই ভনীসকল আমি সদায় একেলগে থাকিব লাগে, মিলিজুলি থাকিব লাগে। আৰু কোনোবা যদি এনেকুৱা জাবৰ ওলায় সেইবোৰ জাবৰক আমাৰ মানে ছ'চাইটিৰ পৰা আমি আঁতৰাব লাগে। এইখিনি আছিল ক'বলৈ। জয় অসম।